চাও এয়া বরফে ঢকা মৰাণ পুৱা শিলাবৃষ্টিৰ পাছত এতিয়াও 2 বাজিবৰ হ'ল, কিন্তু বৰফৰ কোনো পানীলৈ পৰিৱৰ্তিত হোৱা চিন চাবেই নাই। হয়তো আৰু কিছুদিন কিছু সময় লাগিব মানুহকে বৰফৰ আমেজ দিবলৈ। দাৰ্জিলিং ছিকিমলৈ যাওঁ যাওঁ ভাবি আছিলোঁ, এতিয়া অনুভৱ হৈছে নগ'লেও নিশ্চয় হ'ব। ৰাতিপুৱাৰ পৰা বৰফ খেলিলোঁ, এতিয়া ডিউটিৰ পৰা অহাৰ পাছতো এয়া খুব সুন্দৰ এটা পৰিৱেশ দেখিছোঁ, কিন্তু দুখ লাগিছে শাকনি ফুলনি একোৱেই নাই। বৰ কষ্টৰে কৰিছিলোঁ, ফুলৰ দামে যি ৰাইজে সকলোৱে জানে। কালি কেইটামান ফুল অৱশ্যে ভিডিঅ' ফটো মাৰি থৈছিলোঁ, আজি এয়া আৰু নাই, নহ'ব আৰু। জীৱনৰ এয়া চাগে প্ৰথম আৰু শেষ দৃশ্য উপভোগ কৰাৰ সৌভাগ্য ঘটিল। বহু কৃষকে দুৰ্ভোগ ভুগিছে, তথাপিও আমেজ ল'লোঁ প্ৰকৃতিৰ এই কাৰ্যক আমি স্বীকাৰ কৰিব লগা হৈছে। প্ৰকৃতিতকৈ কোনো শ্ৰেষ্ঠ হ'ব নোৱাৰে, গতিকে আমাৰো ভাগ্য ঘটিল।